মুছলমান যদিও আজিলৈকে গু মাংস খোৱা নাই ছালমান খান আৰু তেওঁৰ পৰিয়ালে এই কথা শেহতীয়াকৈ সদৰি কৰিলে ছলমান খানৰ পিতৃয়ে এক বিশেষ অনুষ্ঠানত ছলমান খানৰ পিতৃয়ে কয় আমি মুছলমান যদিও আজিলৈকে গু মাংস মুখত দি পোৱা নাই অৱশ্য আমি এক ব্যক্তিগত কাৰণতহে বহু পূৰ্বৰে পৰাই এই নিয়ম পালন কৰিছোঁ বুলি কয় চেলিম খানেই ছলমান খানৰ পিতৃয়ে লগতে কয় আমি নাখাওঁ মানে এইটো নহয় যে আমি অইনকো বাধা দিম সকলো ধৰ্মৰে নিজৰ নিজৰ নীতি নিয়ম থাকে সকলোৱে আন ধৰ্মক সন্মান প্ৰদৰ্শন কৰা উচিত বুলিও কয় তেওঁ মুছলমান যদিও চলমানৰ ঘৰত পালন কৰা হয় গণেশ চতুৰ্থীৰ লগতে অন্যান্য ভিন্ন পূজা এই কথাও সদৰি কৰিলে ছলমানৰ পিতৃ চেলিম খানে তেওঁ লগতে কয় কিছুমান মুছলমানে পোহনীয়া কুকুৰক খোৱাবলৈও গুৰু মাংস ক্ৰয় কৰে উল্লেখ কৰা প্ৰয়োজন যে দুহেজাৰ ওঠৰ চনৰ এক বিশেষ অনুষ্ঠানত ছলমান খানেও কৈছিল তেওঁ গু মাংস আৰু গাহৰি মাংসৰ বাহিৰে বাকী সকলো মাংস খায় নিউজ ডেস্ক ৰিপৰ্ট ৰিটছ টাইম